Hello everyone, welcome back to Maggi Points by eKuhipath, য'ত নেকি আমি প্ৰতিটো ভিডিঅ'ত এটা আঁচনি ডিসকাস কৰো only within 2 minutes. So আজিৰ আঁচনিটো হৈছে স্নেহা স্পৰ্শ আঁচনি। So এই স্নেহা স্পৰ্শ আঁচনিৰ আন্ডাৰত যদি আমি চাওঁ which means the touch of love, এইটো লঞ্চ হৈছিলে 2013 চনতে আৰু এইটো হৈছে এটা হেল্থ কেয়াৰ ইনিচিয়েটিভ ফৰ চিলড্ৰেন। So যিসকল চিলড্ৰেন less than 14 years of age হয় আৰু যাৰ নেকি annual family income হয় less than 5 lakhs সিহঁতে এই পাৰ্টিকুলাৰ স্কিমটোৰ কাৰণে সক্ষম হয়। So এইটো এটা হেল্থ কেয়াৰ ইনিচিয়েটিভ হয় য'ত নেকি এটা ফাইনেন্সিয়েল এচিষ্টেন্স দিয়া যায় particularly for those children who are undergoing specialized treatment. আৰু এই স্কিমটো লঞ্চ হৈছে বাই দ্য ডিপাৰ্টমেণ্ট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ আমাৰ অসম গভৰ্ণমেণ্টৰ দ্বাৰা আৰু ইমপ্লিমেণ্ট কৰা গৈছে বাই দ্য নেশ্যনেল হেল্থ মিছন। ইয়াৰে এটা চিষ্টাৰ স্কিমো আছে which is the স্নেহা স্পৰ্শ প্লাছ য'ত নেকি এটা ফাইনেন্সিয়েল এচিষ্টেন্স দিয়া যায় 50,000 টকাৰ আৰু লগতে 2500 টকাকে 36টা ইনষ্টলমেণ্ট দিয়া যায়। কিন্তু কাক দিয়া যাব যিসকলক এক্সপাৰ্ট কমিটি এটাৰ দ্বাৰাই এপ্ৰুভেল এটা পোৱা যাব আৰু যিসকল চিলড্ৰেন চেৰিব্ৰেল পালচিৰ প্ৰচিডিউৰছ বা ট্ৰিটমেণ্টছৰ থ্ৰুৱেদি গৈ আছে সিহঁতক দিয়া যাব। আৰু ইয়াৰ আন্ডাৰত কেনে ধৰণৰ ট্ৰিটমেণ্টছ বিলাক আছে সেইটো যদি আমি চাওঁ বোন মেৰ ট্ৰান্সপ্লেন্ট আছে য'ত নেকি মেক্সিমাম এমাউন্ট অফ 13.8 lakhs দিয়া যাব, কোচলিয়াৰ ইমপ্লেন্ট, লিভাৰ ট্ৰান্সপ্লেন্ট, কিডনি ট্ৰান্সপ্লেন্ট, আৰ্টিফিচিয়েল লিম্বছৰ আন্ডাৰত 2 লাখ টকাকে দিয়া যাব মেক্সিমাম ফৰ দ্য কসমেটিক লিম্বছ আৰু 5 লাখ টকাকে দিয়া যাব পাৰ্টিকুলাৰলি ফৰ মটৰাইজড আৰ্টিফিচিয়েল লিম্বছ। তাৰ বাহিৰে যদি আমি চাওঁ ব্লাড কেঞ্চাৰ, স্পেচিয়েলাইজড আই চাৰ্জাৰী, টিউমাৰ্ছ, নিউৰলজিকেল এনমেলিজ আৰু থেলেচেমিয়া। So এইকেইটা ডিজিজ বা এইকেইটা ডিজিজৰ ট্ৰিটমেণ্টছৰ ইয়াতে কভাৰ কৰা হ'ব। So এইটো হৈছে আমাৰ স্নেহা স্পৰ্শ আঁচনি আৰু এনেদৰে এক্সাম স্পেচিফিক পইণ্টছ বিলাক ৰিগাৰ্ডিং দ্য স্কিমছ জানি থাকিবৰ কাৰণে আমাৰ চেনেলটো চাই থাকক। ধন্যবাদ।